জনশিল্পী জুবিন দাক স্মৰণ কৰি এই কবিতাটি আগবঢ়াইছো। তুমি সংগ্ৰামৰ মাজেৰে আগবাঢ়ি গলা, সেই বিপ্লৱী এই শতাব্দীৰ মহান পুৰুষ। তোমাৰ জয়কাৰত আজি দেশ প্ৰদেশ সকলোৱে গম পায় তুমি জুবিন। তুমি সঁচাকৈয়ে কৈছিলা এনে কাম কৰি যাবা যি 100 বছৰলৈ কোনেও কৰিব নোৱাৰে। সেই কথা তুমি সত্য কৰি গলা। তুমি যে জুবিন, তোমাৰ নিচিনা ব্যক্তি পোৱা কঠিন। বহুজন শিল্পী আছে আৰু বহু নতুন শিল্পী ওলাব, কিন্তু তোমাৰ নিচিনা কৰুণাময় দয়াবান জানো এই শতিকাই আৰু কোনোবা পাব? মোৰ বুকুখন কঁপি উঠিছে সেই পিতৃৰ কথা ভাবি। সেই পিতৃৰ কৰুণ অনুভৱ আমি কোনেও বুজি নাপাওঁ। সেই ভগ্নীৰ কথা ভাবা যোনে নিজ ভাতৃক সীতা দি আহিছে। সুখ শুকাই কান্দিলেও সেই পত্নীৰ শিৰৰ সেন্দুৰ আৰু ঘূৰি নাহে। সেই মহান মাতৃ যি বীৰ পুত্ৰ তুমি জন্ম দিলা, তোমালৈ কোটি কোটি প্ৰণাম। সেই মহান আত্মা তোমালৈ শত শত প্ৰণাম। তুমি মঞ্চত ভৰি দিয়া আগৰে পৰা হাজাৰ হাজাৰ মানুহ তোমাক চাবলৈ ৰৈ থাকে। সেই মানুহ চোৱা আজি লাখলৈ পৰিণিত হল, কিন্তু তোমাৰ নিঃশব্দ নশ্বৰ দেহ এবাৰ চাবলৈ। তুমি সদায় হাঁহি বিৰিঙালা, কিন্তু সেই মানুহৰ চকুলে চোৱা আজি আছে সকলোৰে বৈ মাথো তোমাক চাবলৈ। তোমাৰ মহান লিখনিয়ে গান আৰু সুৰৰ মাজেৰে সদায় জীয়াই থাকিব, সেয়াই আমাৰ প্ৰতিশ্ৰুতি। সেই মহান আত্মা তোমালৈ শত শত প্ৰণাম। ধন্যবাদ।